মই এদিন মোবাইল চাই আছিলোঁ, মোবাইলত হঠাৎ দেখা পালোঁ যে বাংলাদেশৰ এজন খেতিয়কে খেজুৰ কৰিছে, ভাল আজোৱা খেজুৰ হৈছে, অতি উন্নত মানৰ খেজুৰ। তেতিয়া মোৰ মনলৈ আহিল যে বাংলাদেশৰ জলবায়ু বা অসমৰ জলবায়ু একেই, বাংলাদেশৰ মাটিতকৈ অসমৰ মাটি আটাইতকৈ আৰু বেছি উৰ্বৰ, গতিকে বাংলাদেশত যদি হৈছে অসমত নিশ্চয় হ'ব। তেতিয়া মোৰ এজন ভাইটি চৌদি আৰৱৰ মদিনাৰ খেজুৰ বাগানত কাম কৰিছিল, তেওঁৰ লগত যোগাযোগ কৰি মদিনাৰ পৰা মই ছয় জাতৰ বিখ্যাত আজোৱা খেজুৰ, মেটজোল, চুকাৰি, মৰিয়ম, বাৰ্হী, খনিজ জাতৰ খেজুৰ আনিলোঁ 2019 চনত। আৰু 2020 চনত মই নাৰ্চাৰীত খেজুৰৰ পুলিবোৰ ৰুইছিলোঁ। নাৰ্চাৰীৰ পৰা মোৰ ল'ৰাকেইজনে কিছুমান খেজুৰ গছ ঠাইত লগাইছে, 20 জোপা খেজুৰ গছ নিগাজি গৈ স্থায়ীভাৱে লগাইছে। এই 20 জোপা খেজুৰ গছত 20 জোপাতেই খেজুৰ আহিছিল, তাৰ ভিতৰত কেইটামান গছত খেজুৰ এতিয়াও হৈ আছে, 3.5 বছৰ বয়স হ'ল, 4 বছৰ ৰানিং। গতিকে দেখা গৈছে এই খেজুৰ খেতিৰ পৰা কোনোবাই যদি এই খেজুৰ কৰিব পাৰে তেনেহ'লে অসমত আমদানি কৰিবলগীয়া খেজুৰৰ ফল, খেজুৰ আমদানি কৰিব নালাগে, কোটি কোটি টকা অসমৰ পৰা বাহিৰলৈ গুচি যায়। গতিকে সেই অসমৰ মানুহে যদি খেজুৰ উৎপাদন কৰে, প্ৰত্যেকৰ ঘৰে ঘৰে যদি খেজুৰ উৎপাদন কৰে, তেনেহ'লে নিজে খোৱাৰ লগতে আৰু আনকো সহায় কৰিব পাৰিব। ইয়াৰ দ্বাৰা বেকাৰ সমস্যা, নিবনুৱা সমস্যা সমাধানৰ এটা সুন্দৰ সুবিধা হ'ব, কাৰণ 1 বিঘা মাটিত 40টা পুলি ৰুলে সেই 40টা পুলিৰ পৰা দেখা গৈছে যদি তাৰ উৎপাদনৰ 25% যদি লাভৱান হ'ব পৰা যায়, 25% যদি উৎপাদন কৰিব পাৰে তেনেহ'লেও 1 বিঘা মাটিত কমপক্ষে 20 লাখ টকাৰ খেজুৰ উৎপাদন হ'ব বুলি মই আশা ৰাখোঁ। এইটোৰ বৰ্তমান বজাৰ নিম্নতম মূল্য হ'ল 1000 টকা, যিটো সাধাৰণ গ্ৰাহকৰ বাবে ক্ৰয় ক্ষমতাৰ বাহিৰত এইবিলাক খেজুৰ। কিন্তু অতি উন্নত মানৰ খেজুৰ যিটো, সেইটো মই লগাইছোঁ আজোৱা খেজুৰ, বিটুল আজোৱা, মদিনাৰ বিটুল আজোৱা, 7000 টকা কিলো খেজুৰ মই আনিছিলোঁ, সেইটো লগাইছোঁ, সেইটোতো খেজুৰ হৈছে। চুকাৰী খেজুৰ, সেইটোও আনিছোঁ। মেটজোল ভাৰতীয় বজাৰত এতিয়াও বৰ্তমান 2000 টকাৰ ওপৰত মেটজোল খেজুৰো লগাইছোঁ। চুকাৰী, মেটজোল, মৰিয়ম, বাৰ্হী আৰু খনিজী, এই 6 জাতৰ খেজুৰৰ খেতি মই কৰিছোঁ।